মা দেদি তিনি বছরিয়া সন্তান লৈ গুৱাহাটী পালেহি এগৰাকী মহিলা। ধেমাজিৰ পৰা গুৱাহাটী পালেহি মহিলাগৰাকী কাষ চাপিল আৰক্ষী। ঢকুৱাখানাৰ পৰা মই গুৱাহাটীলৈ অহা কাৰণটো এইটোৱে হ'ল, মোৰ হাজবেণ্ডে আজি ছেকেণ্ড মেৰেজ কৰি মোৰ লগত কোনো মোৰ ছোৱালী আৰু মোৰ লগত কোনো সম্পৰ্ক ৰখা নাই। আজি মোৰ সন্তানো মানে কানাইৰ লগত বিয়া হোৱা আজি 9 বছৰ হ'ল। এতিয়া দুজনে ইয়াতে হোমষ্টে খুলি ইয়াতে বৰ্তমান গুৱাহাটীতে দুজনে আছে, কিন্তু আমাৰ কোনো তেনেকুৱা আমাৰ লগত সম্পৰ্ক ৰখা নাই, ডিভৰ্চ মোৰ লগত হোৱা নাই। এতিয়া মই এটা অনুৰোধ কৰিব বিচাৰোঁ, আমাৰ CM হিমন্ত বিশ্ব শৰ্মা ছাৰক মই এটা অনুৰোধ কৰিব বিচাৰিছোঁ, মোৰ যিটো মোৰ হাজবেণ্ডে মোক ইলিগেল আজি কৰি আছে তাৰ এটা উচিত তদন্ত কৰি তাৰে মই জাষ্টিচ মই পাব লাগে বুলি মই ভাবিছোঁ। তেওঁৰ অভিযোগ যে তেওঁৰ স্বামীয়ে তেওঁৰ জ্ঞাতে এগৰাকী যুৱতীক দ্বিতীয়বাৰৰ বাবে বিবাহ পাশত আবদ্ধ কৰালে, অৰ্থাৎ তেওঁৰ প্ৰথমা পত্নী থকা অৱস্থাতে তেওঁ দ্বিতীয়বাৰ বিয়া পাতিলে আন এগৰাকী যুৱতী। যুৱতীগৰাকীৰ নাম হেনো সুস্মিতা মায়ং, আৰু এইগৰাকী তেওঁৰ যিগৰাকী প্ৰতাৰক স্বামী তেওঁৰ নাম হৈছে শান্তনু পাটিল। শান্তনু পাটিলৰ 3 বছৰীয়া এটি কন্যা সন্তান আছে। শান্তনু পাটিলে নিজৰ প্ৰথমা পত্নী থকা অৱস্থাতে প্ৰথমা পত্নীৰ সৈতে বিবাহ বিচ্ছেদ নোহোৱাকৈয়ে তেওঁ দ্বিতীয়বাৰ বিয়া পাতিলে এগৰাকী যুৱতীক, আৰু তাকে লৈ খৰ্গহস্ত হৈছে প্ৰথমা পত্নী, আৰু তেওঁ ন্যায় বিচাৰিছে। তেওঁ গুৱাহাটী আহিছে, তেওঁ সংবাদ মাধ্যমৰ কাষ চাপিছে, তেওঁ আৰক্ষীৰ কাষ চাপিছে যে তেওঁক ন্যায় লাগে, কিন্তু এতিয়াও পলাতক অৱস্থাত আছে তেওঁৰ স্বামী। পুনৰবাৰ এইখিনিতে উল্লেখ কৰিছোঁ যে ধেমাজিৰ পৰা আহি গুৱাহাটী পাইছেহি মহিলাগৰাকী, আৰু মহিলাগৰাকীৰ অভিযোগ এয়াই, এই অভিযোগ লৈ তেওঁ আৰক্ষীৰ কাষ চাপিছে যে তেওঁৰ স্বামীয়ে তেওঁৰ সৈতে প্ৰতাৰণা কৰিছে, গতিকে তেওঁক ন্যায়।